নমস্কাৰ ফ্ৰেণ্ডছ, ৱেলকাম টু এজুকাৰ জিকে। বহুদিন বিৰতিৰ পিছত আমি আকৌ উভতি আহিছোঁ আপোনালোকৰ মাজলৈ। কিছু অসুবিধাৰ বাবে আমি বহুত দিন ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ। আজি আমি যিটো ভিডিঅ' লৈ আহিছোঁ সেইটো হৈছে আপোনাৰ CERT DLED প্ৰি এণ্ট্ৰি টেষ্ট পেট ডিটেইল চিলেবাছ এণ্ড আদাৰ ৰিলেটেড ইনফৰ্মেশ্যন। ইতিমধ্যে CERTৰ পৰা যিটো প্ৰতি বছৰে DLEDৰ বাবে এডমিশ্যন হয় তাৰ জাননী ইতিমধ্যে ঘোষণা কৰিছে, আৰু যোৱা 12 মাৰ্চৰ পৰা অনলাইন যোগে আবেদনো গ্ৰহণ কৰা হৈ আছে। 31 মাৰ্চলৈ এই আবেদন চলি থাকিব। যদি আপুনি ভাবিছে যে DLEDৰ বাবে আপুনি এপ্লাই কৰিব বা ইতিমধ্যে কৰিছে, তেতিয়াহ'লে যিটো প্ৰি এণ্ট্ৰি টেষ্ট হ'ব অৰ্থাৎ পেট হ'ব, সেই পৰীক্ষাটোৰ বাবে কিমান নম্বৰ ধাৰ্য কৰা হৈছে আৰু সেই পৰীক্ষাৰ বাবে কি কি বিষয়বস্তু থাকিব, এই গোটেইখিনি কথা আমি ভিডিঅ'টোত আলোচনা কৰিম। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। এয়া হৈছে আমাৰ চিলেবাছ। আমি চিলেবাছখন দেখিবলৈ পাইছোঁ আৰু ইয়াত সম্পূৰ্ণ নম্বৰ আহিব 100 নম্বৰ। 100 নম্বৰৰ প্ৰশ্ন আহিব, MCQ বেছড কুৱেশ্যনছ হ'ব, মাল্টিপল চইচ কুৱেশ্যনছ, আৰু ইয়াৰে প্ৰতিটো প্ৰশ্নত 1 নম্বৰ থাকিব। আৰু এটা কথা মনত ৰাখিব, যদিহে আপুনি ভুল কৰে তেতিয়াহ'লে আপুনি 0.25 মাৰ্ক হেৰুৱাব লাগিব, অৰ্থাৎ আপুনি 4টা ভুল উত্তৰৰ বাবে 1 নম্বৰ হেৰুৱাব লগা হ'ব পাৰে। তো এতিয়া আমি আহিছোঁ এই চিলেবাছত ডিটেইলছ কেনেকৈ তেওঁলোকে ৰাখিছে। 2টা ছেকশ্যন কৰিছে, ছেকশ্যন 1 য'ত 40 মাৰ্কছ কেৰি কৰিব, আৰু তাৰে ভিতৰত থাকিব জেনেৰেল ইংলিছ 10 মাৰ্কছ, জেনেৰেল নলেজ 10 মাৰ্কছ, ৰিজনিং 10 মাৰ্কছ আৰু এডুকেশ্যন 10 মাৰ্কছ। ইয়াতে 40 মাৰ্কছ গ'ল। আৰু ছেকশ্যন 2ত থাকিব 60 মাৰ্কছ। এই 60 মাৰ্কছ আহিব, এত আছে আমাৰ জেনেৰেল মেথামেটিক্স, ইয়াতে আহিব 15 মাৰ্কছ। তাৰপিছত বিত আছে জেনেৰেল ছায়েন্স এণ্ড EVS, ইয়াতে 15 মাৰ্কছ। চিত আছে ছ'চিয়েল ছায়েন্স, তাত আছে 15 মাৰ্কছ। আৰু ডিত আছে লেংগুৱেজ, লেংগুৱেজৰ ভিতৰত আছে এছামিজ, বাংলা এণ্ড বড়ো, তাতে আহিব 15 মাৰ্কছ। এতিয়া আমি জানিম ছেকশ্যন 1ত কি কি আছে। ছেকশ্যন 1ত আছে এ আছে জেনেৰেল ইংলিছ 40 মাৰ্কছৰ যিটো ছেকশ্যন 1, তাতে প্ৰথমতে আছে জেনেৰেল ইংলিছ। আৰু জেনেৰেল ইংলিছত থাকিব ভোকেবুলাৰী, টেন্স, ভাৰ্বছ, প্ৰিপজিশ্যন, কম্প্ৰিহেনশ্যন, ভইচ চেঞ্জ, নেৰেশ্যন, এডভাৰ্বছ, চিনোনিমছ, এণ্টনিমছ। আৰু তাৰপিছত বি আছে জেনেৰেল নলেজ, ইয়াৰ পৰা 10 মাৰ্কছৰ কুৱেশ্যন আহিব। তাৰ ভিতৰত আছে কাৰেণ্ট এফেয়াৰ্ছ, হু ইজ হু, এব্ৰিভিয়েশ্যনছ, কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, হিষ্ট্ৰী অফ আছাম, ইনভেনশ্যনছ এণ্ড ডিছকভাৰিজ, স্পৰ্টছ, আৰ্ট এণ্ড কালচাৰ, এভৰিডে ছায়েন্স, ৱৰ্ল্ড অৰ্গেনাইজেশ্যনছ, জিঅ'গ্ৰাফি অফ ইণ্ডিয়া, এডুকেশ্যনেল কমিশ্যনছ এণ্ড কমিটিজ, নিউ এডুকেশ্যনেল ইনিচিয়েটিভছ, এডুকেশ্যনেল অৰ্গেনাইজেশ্যনছ। তাৰপিছত আছে ৰিজনিং, ৰিজনিঙৰ পৰা 10 মাৰ্কছৰ কুৱেশ্যন আহিব, ইয়াত থাকিব লজিকেল এণ্ড এনালাইটিকেল ৰিজনিং, পেটাৰ্ণ এটচেট্ৰা। তাৰপিছত আছে ডি নম্বৰত 10 মাৰ্কছ আহিব এডুকেশ্যনৰ কুৱেশ্যন, ইয়াত আছে বিভিন্ন ধৰণৰ বিষয় যেনে টিচিং লাৰ্ণিং প্ৰচেছ, ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ, লাৰ্ণিং এছেছমেণ্ট, এভেলুৱেশ্যন, ৰ'ল, ফাংচনছ এণ্ড কোৱালিটি অফ টিচাৰ, প্ৰিন্সিপলছ এণ্ড মেক্সিমছ অফ টিচিং, এডুকেশ্যনেল ফিলছফি এণ্ড ল'জ, পাৰ্পজ অফ এডুকেশ্যন, ৰ'ল অফ আদাৰ এজেঞ্চিজ ইন স্কুল মেনেজমেণ্ট, কনচেপ্ট অফ TLM এণ্ড ইটছ ইম্পৰ্টেঞ্চ, লিডাৰশ্বিপ, কোৱালিটি অফ টিচাৰ্ছ। ফ্ৰেণ্ড, জনাব বিচাৰিছোঁ ইয়াৰ যিসমূহ টপিক দিয়া আছে, যিসমূহ বিষয়বস্তু তেওঁলোকে চিলেবাছত ধাৰ্য কৰিছে, ইয়াৰ বহুকেইটা বিষয়ৰ ওপৰত ইতিমধ্যে আমি আমাৰ চেনেলত ভিডিঅ' আপলোড কৰিছোঁ। আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই সেই ভিডিঅ'সমূহ চাই ল'ব পাৰে, যেনে আমি আপলোড কৰিছোঁ কনষ্টিটিউশ্যন অফ ইণ্ডিয়াৰ ওপৰত এটা ভিডিঅ' আছে আমাৰ, তেনেদৰে হিষ্টৰী অফ আছামৰ ওপৰতো আমি বিভিন্ন ধৰণৰ ভিডিঅ' ইতিমধ্যে আমাৰ চেনেলত বনাইছোঁ। আৰু আপোনালোকক জনাব বিচাৰিছোঁ অতি সোনকালেই আমাৰ চেনেলত আমি এই পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ বিভিন্ন ভিডিঅ' আপলোড কৰিম, আৰু আপোনালোকে সেই ভিডিঅ'সমূহ আমাৰ চেনেলত চাব পাৰিব। ছেকশ্যন 2লৈ আহিছোঁ, ইয়াত আহিব 60 মাৰ্কছৰ কুৱেশ্যন। তাৰে এত আছে মেথামেটিক্স, তাত আহিব 15 মাৰ্কছ। আৰু ইয়াৰ ভিতৰত বিভিন্ন ধৰণৰ, ইয়াত যেনেকৈ তেওঁলোকে বিভিন্ন বিষয়বস্তু ধাৰ্য কৰিছে যেনে নাম্বাৰছ অৰ্থাৎ সংখ্যা, সংখ্যাৰ বিভিন্ন ধৰণৰ বিষয়বস্তু তেওঁলোকে ৰাখিছে। তাৰপিছত ফ্ৰেকশ্যন, পাৰ্চেণ্টেজ, মানি, জিঅ'মেট্ৰি, মেজাৰমেণ্ট, ডাটা হেণ্ডলিং, স্কুৱেৰ এণ্ড স্কুৱেৰ ৰুট, ৰেচিঅ', চিম্পল এলজেব্ৰিক ইকুৱেশ্যন। আপোনালোকক জনাব বিচাৰিছোঁ গণিতৰ ভিডিঅ' আমাৰ চেনেলত উপলব্ধ, বিভিন্ন ধৰণৰ গণিতৰ সহায়ক হোৱা ভিডিঅ' আমি ইতিমধ্যে আপলোড কৰিছোঁ আৰু ভৱিষ্যতেও কৰি যাম। সেইসমূহ ভিডিঅ' আপোনালোকে আমাৰ চেনেলত চাব পাৰে, লিংক আমি ডিছক্ৰিপশ্যনত দি দিম। বিত আছে ছায়েন্স এণ্ড এনভাইৰমেণ্টেল ছায়েন্স, ইয়াৰ পৰা 15 নম্বৰ প্ৰশ্ন আহিব। ইয়াৰ ভিতৰত আছে নেচাৰেল এণ্ড ছ'চিয়েল এনভাইৰমেণ্ট, ফেক্টৰ্ছ ইনফ্লুৱেঞ্চিং এনভাইৰমেণ্ট, কজেছ অফ এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন, এয়াৰ, ৱাটাৰ, ছাউণ্ড এণ্ড ছইল পলিউশ্যন, বায়'ডাইভাৰ্চিটি,
এনভাইরনমেন্টাল ইস্যুস, এনভাইরনমেন্টাল প্রোটেকশন, ডিফারেন্ট স্টেটস অ্যান্ড ক্যারেক্টারিস্টিক্স অফ ম্যাটার, ফিজিক্যাল অ্যান্ড কেমিক্যাল চেঞ্জ, কেমিক্যাল রিয়াকশন, ফোর্স, এনার্জি, মোশন, সেল, প্ল্যান্ট অ্যান্ড অ্যানিমেল সেল স্ট্রাকচার্স, অ্যাডাপশন ইন প্ল্যান্টস, রিপ্রোডাকশন ইন প্ল্যান্টস, মাইক্রো অর্গানিজম, হিট অ্যান্ড টেম্পারেচার, মেজারমেন্ট অফ টেম্পারেচার, অ্যাসিড, বেসেস অ্যান্ড সল্ট, লাইট অ্যান্ড রিফ্লেকশনস, ওয়েদার অ্যান্ড ক্লাইমেট, রেসপিরেশন ইন অর্গানিজম অ্যান্ড ইন প্ল্যান্টস। এয়া হল সায়েন্স এন্ড এনভাইরনমেন্টাল সায়েন্সৰ পৰা আহিব পৰা প্ৰশ্নসমূহৰ বিষয়বস্তু। তাৰপিছত অপশ্যন চি আছে সোশ্যাল সায়েন্স, সোশ্যাল সায়েন্সৰ পৰা 15 নম্বৰ প্ৰশ্ন আহিব। আৰু ইয়াতে বিভিন্ন বিষয়বস্তু তেওঁলোকে ধাৰ্য কৰিছে, নেচাৰেল এণ্ড হিউমেন ৰিচোৰ্চেছ, এটমস্ফিয়াৰ এণ্ড ডিফাৰেণ্ট লেয়াৰছ, ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়া এণ্ড ৰ'ল অফ ইণ্ডিয়া, কনষ্টিটিউশ্যন অফ ইণ্ডিয়ান এণ্ড ইম্পৰ্টেঞ্চ, এই বিষয়ে আমি ইতিমধ্যে ভিডিঅ' বনাইছোঁ, ডেমক্ৰেচি এণ্ড ইটছ প্ৰিন্সিপলছ, ৰাইজ এণ্ড ফল অফ আহোম কিংডম, ইয়াৰ বিষয়েও দুই এটা ভিডিঅ' আমাৰ চেনেলত আপোনালোকে চাব পাৰিব, এনচিয়েণ্ট আৰ্বান চিভিলাইজেশ্যন, গভৰ্ণমেণ্ট, ষ্টেট এণ্ড চেণ্ট্ৰেল, আৰ্থ এণ্ড ইটছ ষ্ট্ৰাকচাৰ, এইটো টপিকৰ ওপৰতো ইতিমধ্যে আমাৰ চেনেলত আমি ভিডিঅ' এটা বনাইছোঁ। তাৰপিছত কনজিউমাৰ প্ৰটেকশ্যন এণ্ড ৰাইট, ৰ'ল অফ ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন ইন ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট অফ দ্য ছ'চাইটি, ট্ৰান্সপৰ্ট এণ্ড কমিউনিকেশ্যন, এগ্ৰিকালচাৰ এণ্ড ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট, ইণ্ডিয়া আফটাৰ ইণ্ডিপেণ্ডেন্স এণ্ড ডিউৰিং ইষ্ট ইণ্ডিয়া কোম্পানী, কণ্ট্ৰিবিউশ্যন অফ মেডিভিয়েল এডমিনিষ্ট্ৰেটৰ্ছ অন ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট ইন আছাম। এয়া হৈছে ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন। আৰু একেবাৰে শেষত আহিব লেংগুৱেজ, লেংগুৱেজৰ পৰা 15 নম্বৰৰ প্ৰশ্ন আহিব। লেংগুৱেজত বিভিন্ন ধৰণৰ বিষয়বস্তু সামৰি লৈছে, যেনেকৈ অবজেক্টিভছ অফ লেংগুৱেজ লাৰ্ণিং, অৰ্থাৎ ভাষা শিক্ষণৰ উদ্দেশ্যসমূহ, ইম্পৰ্টেঞ্চ অফ লেংগুৱেজ লাৰ্ণিং, ভাষা শিক্ষণৰ প্ৰয়োজনীয়তা, এপ্লিকেশ্যন অফ ফ্ৰেজেছ এণ্ড আইডমছ, স্কিলছ অফ লেংগুৱেজ লাৰ্ণিং, লিচনিং, স্পীকিং, ৰিডিং এণ্ড ৰাইটিং স্কিল, মেথডছ অফ লেংগুৱেজ টিচিং, ডিফাৰেঞ্চ বিটুইন হোম লেংগুৱেজ এণ্ড মাদাৰ টাং, চাফিক্স, প্ৰিফিক্স, জেণ্ডাৰ, কল চেঞ্জ অফ টু ৱৰ্ডছ একৰ্ডিং টু দ্য ৰুলছ অফ গ্ৰামাৰ, যাক সন্ধি বুলি কোৱা হয়, দ্য ভাৰ্ব এণ্ড নাম্বাৰ, ছিংগুলাৰ এণ্ড প্লুৰেল। তো ফ্ৰেণ্ডছ, এয়াই আছিল এছ চি আৰ টিৰ যিটো ডি এল এডৰ প্ৰি এণ্ট্ৰি টেষ্ট, তাৰ বাবে যিটো চিলেবাছ ধাৰ্য কৰা হৈছে তাৰ বিষয়ে আমি আলোচনা কৰিলোঁ। আৰু ইয়াৰ বিভিন্ন ভিডিঅ' ইতিমধ্যে আমাৰ চেনেলত আপলোড কৰা হৈ আছে, আমাৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আমি এই ভিডিঅ'সমূহৰ লিংকসমূহ দি দিম, আপোনালোকে চাব পাৰে। আৰু অতি সোনকালে আমি এই চিলেবাছত থকা বহুকেইটা টপিকৰ ওপৰত ভিডিঅ' বনাই যাম। যদি আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ তেতিয়াহে আপোনালোকে আমি আপলোড কৰা ভিডিঅ'সমূহ সকলোতকৈ আগতে চাব পাৰিব। আজিলৈ ইমানতে এৰিছোঁ ফ্ৰেণ্ডছ, ধন্যবাদ।